মানু আহি ঘৰ পালেহি দুদিন পিছত পুলিছো আহি উলাব আহক আজি দিম ভালকৈ বৌ সিলিন্ডাৰ হে খোল মই এলৈ ফোন কৰি আছো ৰবা ঠিক আছে অভিক দেখা নাই যে তেওঁ চা ৰুমতে দি আহিছো অহ কারেন্টও গৈ থাকিলে তাকে ইয়াত কারেন্ট আছে দেখোন তাতো আছে বলা বিনু তালিকে যাওঁ বল দাদা এইটো লোক অঁ তুমি দেখোন সি অহা নাই বুলি কৈছিলা সি অহা নাই মোৰ পৰা দিলোঁ সি আহিলে লৈ ল'ম তাৰ পৰা বাৰু তুমি উলিয়াব পাৰিলেই হ'ল নাই এনে কিবা এটা ক'লো ৰবা মই কাৰেণ্টটো দি দিছোঁ বিনু অ বৌ আজি ৰন্ধা বঢ়াখিনি তুমি কৰিব পাৰিবানে পাৰিম বৌ আপুনি কৰিবলৈ যায় নি অকণমান বেংকৰ পৰা আহোগৈ আৰু আহোঁতে লগতে এজন ইলেক্ট্ৰিচিয়ানকো মাতি লৈ আহিম বৌ কাৰেণ্টটো ঠিক হ'ল নহয় ঠিক হ'ল অঁ ভাড়া নিদিয়াৰ কাৰণে মালিকে কাটি দিছিল কি কালি ভাড়াটো নিদিয়াৰ কাৰণে মালিকে কাটি দিছিল জীৱন শ্বিলঙৰ পৰা ঘূৰি আহি ভাড়াটো দিলেহেঁতেন এদিনৰ কাৰণে কাটি দিব লাগেনে বৰ বেয়া মানুহ দেই আজি কি পানী কাটিব কালি কি কাৰেণ্ট কাটিব আমাৰ গাঁৱৰ মানুহ হলে এনেকুৱা নহয় দেই এওঁ যে আহি পাইনে ঠিক নাই গতিকে ময়ে বেংকৰ পৰা বৌ ভাড়াটো মই দি দিলো নহয় তুমি কিয় দিলা একো নহয় দিয়ক আমিও আছো নহয় তোমালোক আমাৰ আলহী এনেকৈ খৰচ কৰি থাকিলে ভাল নালাগে নহয় এওঁ আহিলে মই তোমাক সকলোখিনি দি দিম সেইবোৰ হৈ যাব আপুনি চিন্তা কৰিব নালাগে আচ্ছা বিনু এতিয়া আৰু মই নাযাওঁ তুমি পাচলিখিনি কাটা আমি একেলগে ৰন্ধা বঢ়াখিনি কৰোঁ ঠিক আছে বৌ কি হ'ল এনেকৈ চাই আছা যে যোৱা বৌক অলপ সহায় কৰি দিয়া তুমি নকলি যেন মই নকৰিমহে আগকৰিজনী জীৱন তই ক'ত আছ ইয়াতে শ্বিলঙত তই এটা কাম কৰিবিচোন ক এই তোৰ একাউণ্ট নাম্বাৰটো দিবিচোন একাউণ্ট নাম্বাৰ কিয় এই মানে আজি তোৰ ভাড়াটো দিবলগীয়া আছিল আৰু সময়মতে ভাড়াটো দিব নোৱাৰিলে কিবা মোৰ মনটো অশান্তি লাগি থাকে আৰু তোৰতো গুগল পে' নাই মই তোৰ একাউণ্টত পইচাটো দি দিম তই ওচৰৰ এ টি এমৰ পৰা পইচাটো উলিয়াই মালিকক দি দিলেই হ'ল সেইটো কথা তই চিন্তা কৰিব নালাগে অলৰেডি মই দিলোঁৱেই দিলি অঁ তই কিয় দিব লাগে বাৰু মই কিন্তু এইবিলাক বেয়া পাওঁ দেই হ'ব দিওঁ তই দিয়া মই দিয়া একে কথা ঠিক আছে মই তোক গৈয়ে দি দিম তই কিন্তু পইচাটো ল'ব লাগিব ল'ম বাৰু তই আগতে আহি লচোন কেতিয়া পাবিহি আজিয়ে যাম তিনি চাৰি ঘণ্টামানৰ পিছত পাই যাম চাগে ঘৰত চব ঠিকে আছেতো আছে আছে চব ঠিকে আছে তাই কিবা গম পাইছে নেকি অঁ পাইছে তাৰমানে আকৌ শুনিব লাগিব আজি মই বুজাই কৈছো নহয় সকলো কিয় গালি দিব হ'ব দে মই মানুহ এজনক লগ কৰিবলগীয়া আছে মানে তোৰ এই চাকৰিটোৰ কাৰণেই তাৰপিছতে মই গৈ আছো দে দে চাকৰিটো হ'লেই হয় আৰু মানুহে তুমি তোমাৰ অলপো মান সন্মান নাই ন মনে মনে ঘৰত আলহী আছে আলহী ঘৰলৈ মাতি আনি এনেকুৱা কৰিবলৈ তোমাৰ বেয়া নালাগে কি কৰিলো মই কি কৰা নাই তুমি আমাৰ ঘৰৰ ভাড়াও আলহী দিব লাগে অভি আলহী নহয় কি মোৰ ফ্ৰেণ্ডৰ দৰে আৰু তাক মই সকলো টকা ঘূৰাই দিম ঘূৰাই দিবা জানো তুমি তোমাৰ ওপৰত মোৰ অলপো বিশ্বাস নাই ঠিক আছে তেনেহলে তুমিও থাকিবা অভিক দিব লগা টকাখিনি মোৰ হাতত দিবা মই দিম তোমাক মই অলপো বিশ্বাস নকৰো আঠ আছে আৰু 3000 টকা এটা ক'ত পাম অভি ঐ কি হ'ল নাই একো হোৱা নাই একো নহ'লে মানুহ ইমান টেনচনত নাথাকে ক ক সঁচা কথা ক ভাবিছিলোঁ গুৱাহাটীলৈ আহি মই কাম এটা বিচাৰি পাম কিন্তু এতিয়াতো একো নাই আৰে হ'ব নহয় দুদিন ধৈৰ্যটো ধৰ দুদিন ক'ত এমাহে ধৈৰ্য ধৰিলোঁ
ধৈর্য ধরব লাগিব। ভাল কিবা এটা পাবলে হলে ধৈর্য ধরবই লাগিব। আর প্রাইভেট চাকরি হওয়া হলে মই তোক আজিয়ে যোগাড় করে দিলোহেতেন। হব হয়ে যাব, প্রাইভেট চাকরি এটা হলেও হয়ে যাব। এই প্রাইভেট চাকরি করে কি করবি? মই তোক সরকারি চাকরি এটা যোগাড় করে দিম বলে কইছো দিম। তেতিয়ালকে কি ঘরতে সোমাই থাকিম নাকি? তার মানে তুই কি আমার ঘর থেকে কিবা অসুবিধা পাইছ নাকি? নাই পোয়া। তেনহলে এইবোৰ কথা কিয় ভাবিছ? ইমান বছৰৰ মূৰত ঘৰৰ পৰা ওলাই আহিছো, দুদিন ৰেষ্ট ল, তাৰ পিছত যদি কিবা চিন্তা কৰিব লাগে তেতিয়া কৰিবি। মইতো পিয়ৰ লগত কথা পাতিছো। টকা পইচা কিবা বিচাৰিছে নেকি? মোৰ পৰা টকা পইচা নিবিচাৰে। মিনিষ্টাৰৰ লগত যে মোৰ ভাল সেই কথাটো তেওঁ জানে। নহয়, টকা পইচা অলপ দিলে যদি কামটো সোনকাল কৰে দি দিম। ঠিক আছে বাৰু, তই কৈছ যেতিয়া কিবা অলপ দি দিম বাৰু। কি দি দিম? তই কৰিবি, কামটো মোৰহে, মই দিম। তই ইয়াত মই আহি আছো। হাতত টকা থাকিল বুলিয়েই যিকোনো কামত খৰচ নকৰিবা, পিছত আমাৰে অসুবিধা হ'ব। কৰা নাই ও, মিনিষ্টাৰৰ পিয়েজনক টকা অলপ দিম বুলি ভাবিছোঁ। দাদাই কিমান দিয়াৰ কথা কৈছে? জীৱনে পইচাৰ কথা কোৱা নাই, মইহে দিম বুলি ভাবিছোঁ। ধৰা 8-10,000 টকা দি দিওঁ নেকি? ৰবা আহি আছোঁ। এইখিনি ৰাখি থ, তই ৰাখ। এতিয়া কিয় দিছ? মাখা লচোন। আরে রাখি থ। ঠিক আছে বাৰু, টকাখিনি দিয়াৰ সময়ত তই ওলাবি। মই মানে? নহয় মানে, টকা পইচাৰ মাজত মই সোমাব নিবিচাৰো। হয় নেকি? তই মোৰ বন্ধু, তই মোক কিয় অন্যায় কৰিবি? টকাখিনি তই ৰাখ। লগত পইচা আছে যেতিয়া তুমি অভিক পইচাকেইটা দি নিদিয়া কিয়? তাক দিবলৈকেতে উলিয়াইছো। মই তোমাক অলপো বিশ্বাস নকৰো, মোক দিয়া, মই দি আহিম। তুমি মোক ইমান সন্দেহ কিয় কৰা? কাৰণ তুমি এজন সন্দেহ কৰিবলগীয়া মানুহ। 7,000 টকা দিয়া মোক। 8,000 এতিয়াই দিয়া। আরে আরে নীলা, খিনি লোৱাচোন। কিহ টকা? কালি মালিকক দিয়া ভাড়াৰ পইচাখিনি। নাই নালাগে বৌ, মই বেয়া পাম দেই। বিনু, তুমি ৰাখি থোৱা, থোৱাচোন। কি চাই আছা? টকাখিনি থৈ দিয়া। এই টকাখিনি দেখোন ময়ে তোমাক এইমাত্ৰ দিছিলোঁ। ভগৱানৰ কৃপাত এইবাৰ কিবাকে চাকৰিটো হ'লেই হ'ল। মইতো মন্দিৰত শৰাই এভাগ আগবঢ়াম। মাহঁতেও বৰ আশা কৰি আছে। আফটাৰ অল, আমাৰ ঘৰৰ সন্মানৰ লগত তোমাৰ চাকৰিটো সম্পূৰ্ণ জড়িত হৈ আছে। এইবাৰ হ'ব যেন লাগিছে, জীৱনে কথা পাতি আছে। অভি, অভি, এইখিনি লোৱাচোন। কিহ টকা? কালি মালিকক দিয়া ভাড়াৰ পইচাখিনি। নাই নালাগে বৌ, মই বেয়া পাম দেই। বিনু, তুমি ৰাখি থোৱা, থোৱাচোন। কি চাই আছা? টকাখিনি থৈ দিয়া। এই টকাখিনি দেখোন ময়ে তোমাক এইমাত্ৰ দিছিলোঁ। মানে? মানে মই ক'ব খুজিছোঁ, মই দিয়া তোমাক টকাৰ গাঁতটোৰ লগত এই টকাৰ গাঁতটোৰ মিল আছে। কি কথা কৈছা এইবোৰ? দ্বিতীয়বাৰ এইবোৰ কথা নক'বা, জীৱনত কাণত পৰিব লাগিলে দুখ পাব। নহয় মানে, মই সন্দেহে কৰিছোঁ। এটা কথা মনত ৰাখা, সন্দেহে সম্পৰ্কত ফাট মেলায়। দ্বিতীয়বাৰো এনেকুৱা ভুল নকৰিবা। সেইবোৰ হ'ব বাৰু, আগতে চাকৰিটো হৈ ল'বলৈ দেচোন। কৰিম কৰিম, কিয় নকৰিম? তইতো মোৰ নিজৰ ভাইৰ দৰে, মোৰ নোহোৱাকৈ তহঁতৰ কাৰণে মাথা মাৰকচোন। মোৰ এজন বন্ধু আছে, জীৱন তাৰ নাম, সি বৰ ভাল মানুহ, ডাঙৰ ডাঙৰ মানুহৰ লগত তাৰ চিনাকি আছে। মোৰ যি কামটো, এই কামটোত সিয়ে সহায় কৰি আছে। এটা কাম কৰিম দে, মই তাৰ লগত কথা পাতি চাম, সি যদি কয় তাৰ লগত মই চিনাকি কৰাই দিম। তাৰ মানে আৰু এজনৰ বেয়া দিন আৰম্ভ হ'ল এতিয়া। নাই নাই, অভিক মই বুজাব লাগিব। হ'ব, পিছত কথা পাতিম দে। ঠিক আছে, অঁ অঁ।
ৰচোন তোক অকণ ফোন কৰি আছো ঠিক আছে তোমাক এটা কথা সুধিম বুলি ভাবিছিলোঁ কওকচোন নবৌ তোমালোকৰ খেতি মাটি আছে নহয় আছে আছে দেউতাৰ ৰিটায়াৰমেণ্টৰ আধাখিনি পইচাৰে মাটি কিনিলে তেতে ভালেই উপাৰ্জন হয় উপাৰ্জন তেনেকুৱা নহয় আমি আধিতে খেতি কৰোঁ দেউতাৰ কেতিয়াও বৰ খং উঠে এইখিনি টকাৰে কেৱল মাটিহে কিনিব পালে নে তেওঁতো একো ভুল কাম কৰা নাই ভুল কাম কৰা নাই বেলেগতো কিবা এটা কাম কৰিব পাৰিলেহেঁতেন মাটিখিনি তুমি কিয় এনে পেলাই থৈ দিছা তাতকৈ তাতে এখন তুমি ফাৰ্ম খুলিব পাৰা আজিকালিতো বহুত ভাল ভাল মেচিনো ওলাইছে আগৰ দৰে কষ্টও কৰিব নালাগে পাঞ্জাব উত্তৰ প্ৰদেশৰ মানুহে যদি খেতি কৰি কোটি কোটি উপাৰ্জন কৰিব পাৰে তুমি কিয় নোৱাৰিবা তুমি আমাৰ ঘৰত থকা বাবে বা চাকৰিৰ পিছত লাগি থকা বাবে মই বেয়া পোৱা নাই কিন্তু চাকৰি যে পাবাই তাৰে কিবা গ্যারেন্টি আছে জানো জীৱনে কৈছে মিনিষ্টাৰে বোলে মোক চাকৰিটো দিম বুলি কৈছে তেওঁলোকে যি কথা কয় সেই কথা ৰাখিব পাৰে জানো তেনেকুৱা হলেতো দেশৰ এই অৱস্থাই নহল হয় মোক ভুল নুবুজিবা মই তোমাক এইটো ক'ব বিচৰা নাই যে তুমি চাকৰি নাপাবা কিন্তু ফাইনেল লিষ্টত যদি তোমাৰ নামটো নাহে তোমাৰ মনটো বেয়া নালাগিব আৰু তেতিয়া তুমি কি কৰিবা সেইটো এবাৰ ভাবি চোৱাটো ভাল চাকৰি পিছত লাগি থাকা কিন্তু সমান্তৰালভাৱে বিজনেছ বা আন কিবা এটা কাম কৰাৰ কথাও চিন্তা কৰা নহলে চাকৰি পিছত লাগি থাকোঁতে জীৱনৰ মূল্যৱান সময়খিনি পাৰ হৈ যাব আৰু আন কিবা এটা কৰাৰ চিন্তা কৰাও সময় নাথাকিব আজিকালি প্ৰায়ভাগ ল'ৰাৰ লগতে এনেকুৱা হয় তোমাৰ লগত এনেকুৱা নহওক বুলিয়ে মই কথাষাৰ কৈছোঁ চাকৰি দিম বুলি যে পইচাবোৰ লৈ থকা সেইবোৰ ভাল কাম হ'বলা কিমান আশা কৰি আছে সি আৰু তুমি কি কৰিছা টকাবোৰ খাই ফাইলটো ড্ৰয়াৰৰ ভিতৰত ভৰাই থৈ দিছা চৰকাৰী চাকৰি পোৱাটো কি ইমান সহজ নেকি বৌ এনেকুৱা মানুহ বুলি মই সপোনতো ভবা নাছিলো মনে মনে শুনিব শুনক শুনিলে কি যায় তোমাৰ চাকৰিটো হ'ব বুলি বৌৰ গা জ্বলিছে দাদা খুব সহায় কৰা মানুহ আৰু বৌ বৌ তেনেকুৱা মানুহ নহয় কি ভুল বুজিছে অ ভাল মানুহে হ'বলৈ খেতি কৰাৰ পৰামৰ্শ দিয়ে তুমি যদি এতিয়া গাঁৱত গৈ খেতি কৰা গাঁৱৰ মানুহে আমাক নাহিব আচলতে বৌ আমি ইয়াত থকাৰ কাৰণে বেয়া পাইছে আৰে বেয়া পাইছে ডাইৰেক্ট কৈ দিব লাগে ন এনেদৰে যি টি কথা ক'ব নালাগে নীলা অভিহঁতক তুমি কিবা কৈছিলা নেকি নাই কোৱা কিয় নহয় মানে ইহঁতৰ কথাৰ সুৰটো কিবা অলপ বেলেগ লাগিল বেলেগ মানে এনেকুৱা লাগিল যেন ইহঁতে আমাক কিবা কাৰণত বেয়া পাই আছে যদি বেয়া পাইছে তোমাৰ কৰ্মকাণ্ডৰ কাৰণেই বেয়া পাইছে ইহঁতে বেয়া পাব লগাকৈ আকৌ মই কি কাম কৰিলো চাকৰি দিম বুলি যে পইচাবোৰ লৈ থকা সেইবোৰ ভাল কাম হ'বলা কিমান আশা কৰি আছে সি আৰু তুমি কি কৰিছা টকাবোৰ খাই ফাইলটো ড্ৰয়াৰৰ ভিতৰত ভৰাই থৈ দিছা চৰকাৰী চাকৰি পোৱাটো কি ইমান সহজ নেকি তেনেহলে তুমি মিছাতে আশা কিয় দি আছা আৰু বেছি দিন আশা নিদিওঁ নহয় এই দুদিনৰ ভিতৰতে তাক এটা প্ৰাইভেট চাকৰি সোমোৱাই দিম আৰু ৰাতিপুৱা 8 বজাৰ পৰা ৰাতি 10 বজালৈ চাকৰি কৰি কৰি সি পাহৰি যাব যে সি ইয়ালৈ চৰকাৰী চাকৰি বিচাৰি আহিছে এতিয়া বিয়া বাৰু কৰালোঁ এতিয়াতো আগৰ দৰে থাকিলে নহ'ব কিবা এটাতো কৰিব লাগিব শহুৰৰ ঘৰৰ মানুহে সুধিলে কি কৰা বুলি বৰ লাজ পাওঁহে সেইটোতো হয় পিছে এতিয়া কি কৰিম বুলি ভাবিছ কিবা এটাতো কৰিব লাগিব এতিয়া কি কৰোঁ ঘৰত খেতিতে ধৰোঁ নে ব্যৱসায় এটা ষ্টাৰ্ট কৰোঁ ব্যৱসায়নো কি কৰিবি তাকে ভাবিছোঁ লকডাউনৰ কাৰণে গেলামালৰ দোকানকেইখনমানৰ বাহিৰে চব ব্যৱসায় বন্ধ তহঁতৰ গাঁওবোৰত এইটোৱে প্ৰব্লেম নিজৰ ঘৰ বা ক'ত তই নহ'লে এটা কাম কৰ কি তই নহ'লে ইয়ালৈ গুচি তাত গৈ মই কি কৰিম
চহৰৰ মানুহবোৰ লকডাউনৰ কাৰণে দেখোন ঘৰতে আছে। শুনিব পাইছো আজিকালি বোলে চহৰত চাকৰি বাকৰি নহয় আছে একেবাৰে। হেই, সেইবোৰ মুখৰ কথা। মই থাকোঁতে তই কিয় চিন্তা কৰিব লাগে? তই মাত্ৰ গুৱাহাটীলৈ আহ আৰু তোক এজন স্বাৱলম্বী যুৱক হিচাপে গঢ়ি তোলাৰ দায়িত্ব মোৰ। মূৰ্খত কিয় ইমান বদমাছ কৰিলি? তাক মই কিমান বিশ্বাস কৰিছিলো। তাক আশা কৰি মই গুৱাহাটীলৈ আহিছে, এতিয়া মাৰো তাৰ ঘৰত মই কি ক'ম? কি ক'ম? তুমি কেনেকে জানিলা? অলপ আগতে মই তাক কথা পাতি থকা শুনিলো। হৌ, সেইকাৰণে বৌয়ে আমাক যোৱাৰ কথা কৈছিল। টকাখিনি খাই এতিয়া নাই মোৰ কথা তেনেকে নক'বা। বৌজনী বৰ ভাল মানুহ, জীৱনৰ এই কথাবোৰ বৌ একেবাৰে ভাল নাপায়।